ছাত্ৰ ছাত্ৰীসকল আজি মই মোৰ বিশ্বাসনিকৰ কবিতাটিৰ অন্য কেইটামান প্ৰশ্নৰ উত্তৰ আলোচনা কৰি দিছোঁ আশা কৰোঁ তোমালোকৰ কামত আহিব ইয়াৰ প্ৰথম প্ৰশ্নটো হৈছে সকলোতে আছে তেওঁ কিন্তু নেদেখে তেওঁ পুৰণিৰে মুখ ঢাকি থাকে ওচৰত এই কবিতা ফাঁকিৰ মাজেৰে কবিয়ে কি ভাৱ প্ৰকাশ কৰিব বিচাৰিছে বিশ্বাসনিকৰ বা ঈশ্বৰৰ সৰ্বাত্মক ৰূপ বুজাবলৈ কবিয়ে এনেদৰে কৈছে ঈশ্বৰ নিৰ্গুণ নিৰাকাৰ সেয়েহে তেওঁক আমি নেদেখোঁ কিন্তু তেওঁ সৰ্বব্যাপী সকলোতে বিৰাজমান আমাৰ ওচৰতে থাকিলেও তেওঁক সৰ্বসাধাৰণ লোকে উপলব্ধি কৰিব নোৱাৰে কবিৰ মতে একোশিলা গছৰ পাতেও ঈশ্বৰৰ যশস্যাৰ বিণ বায় ঈশ্বৰ সৰ্বাত্মক কিন্তু ভক্তিৰ সূক্ষ্ম মাৰ্গত থাকি চলাজনেহে তেওঁক উপলব্ধি কৰিব পাৰে অন্যথা তেওঁৰ ওচৰত থাকিলেও সাধাৰণ দৃশ্য দেখা নাপায় উৰণিৰে মুখ ঢাকি থকা ঈশ্বৰক উপলব্ধি কৰিবলৈ একান্ত ভক্তি বা পৰম জ্ঞানৰ প্ৰয়োজন হয় ইয়াৰ পিছত মই এটা ব্যাখ্যা দিছোঁ উদাহৰণ হিচাপে ইয়াৰ পৰা বহুকেইটা ব্যাখ্যা আহিব পাৰে কিন্তু এটা উদাহৰণ দিছোঁ গতিকে তোমালোকে বাকীখিনি ব্যাখ্যাও লিখিব পাৰিবা বুলি আশা কৰিলোঁ তেওঁৱে কাম তেওঁ কৰ্মী তেওঁীকৰ নিশ্চয় নিশ্চয় তেৱে বিশ্বখনিকৰ ব্য কবিতা ফাঁকি আধ্যাত্মবাদী কবি মৌলবী মফিজুদ্দিন আহমদ হাজৰিকা ৰচিত বিশ্বখনিকৰ নামৰ কবিতাটিৰ পৰা উদ্ধৃত কবিতা ফাঁকিত কবিয়ে ঈশ্বৰৰ স্বৰূপ বৰ্ণনা কৰিছে ঈশ্বৰ সৰ্বাম্ম অথচ তেওঁৰ নিৰ্গুণ বা গুণৰ উৰ্ধত শাকাৰ পৃথিৱীত সৰ্বত্ৰ বিয়পি থাকিলেও তেওঁ নিৰাকাৰ তেওঁ কোনেও মূৰ্তপান ৰূপত দেখা নাপায় পৃথিৱীত সংঘটিত সকলো কামেই ঈশ্বৰ প্ৰপঞ্চ তেওঁৰ ইচ্ছাৰ ইচ্ছাৰে সকলো ঘটিত হয় কাম কৰ্মী কাৰিকৰ এই তিনিও ৰূপত তেওঁ নিয়োজিত তেওঁৰ সৰ্বশক্তিমান ঈশ্বৰ তেওঁ এই সৃষ্টিৰ কাৰণ বিশ্বখনিকৰ বিশাল সৃষ্টি ধৰ্ম তেওঁৰ নশ দৰ্পণত সাধাৰণ মানুহে ইয়াক উপলব্ধি কৰিব নোৱাৰে কবিয়ে দাৰ্শনিক অৰ্থত কবিতা ভেকিৰ প্ৰয়োগ কৰিছে ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে মফিজুদ্দিন আহমদ হাজৰিকাৰ কাব্যকৃতিৰ বিষয়ে চমুকৈ লিখা এইটো দুহেজাৰ ন চনত আৰু এঘাৰ চনত আহিছিল জোনাকী যুগৰ কবি মৌলবী মফিজুদ্দিন আহমদ হাজৰিকাই প্ৰধানতঃ আধ্যাত্মিক চুফী দৰ্শন আদি গভীৰ দাৰ্শনিক ভাৱাপন্ন কবিতা ৰচনাৰ প্ৰতিহে আকৰ্ষিত হৈছিল ওঠৰশ ছিয়ানব্বৈ চনত তেওঁৰ প্ৰথম কাব্যপুথি জ্ঞান মালিনী প্ৰকাশ পায় তেওঁৰ চন্দ্ৰ ঋতুও জোনাকী যুগৰ অন্যান্য কবিৰ তুলনাত সুকীয়া সহজ সৰল বৰ্ণনাৰে তেওঁ গভীৰ আধ্যাত্মিক তত্ব কবিতাৰ মাধ্যমেৰে সুন্দৰ ৰূপত তুলি ধৰিছে তত্ব পাৰিজাত নামৰ দ্বিতীয়খন কবিতাপুথি মৰণোত্তৰভাৱে প্ৰকাশ পায় আধ্যাত্মিক দৰ্শনত দৰ্শনক নিৰস স্তৰত নাৰাশী উপমা ৰূপক চিত্ৰ আদিৰ সহায়ত ৰসিকজনৰ হৃদয়বেদ্য কৰি তুলিবলৈ তেওঁ সক্ষম হৈছিল বিশ্ব খনিকৰ আদি বিশ্ব খনিকৰ আৰু দিনকণা আদি তেখেতৰ উল্লেখযোগ্য কাব্যসৃষ্টি তাৰ পিছৰ প্ৰশ্নটো হৈছে ত্ৰিলোক বুলিলে কি বুজা এইটো দুহেজাৰ বাৰ আৰু দুহেজাৰ চৈধ্য চনত আহিছিল ত্ৰিলোক বুলিলে স্বৰ্গমত্য আৰু পাতাল এতিয়াও লোক বা জগতক বুজায় আধ্যাত্মবাদীসকলে পৃথিৱীৰ বাহিৰেও আৰু দুইলোক থকা বুলি মানে ত্ৰিলোক মানে হৈছে সৰ্বাত্মক ঈশ্বৰৰ সৃষ্টি তিনিখন জগত পৰমেশ্বৰৰ তিনিটা গুণ কি কি এইটো দুহেজাৰ চৈধ্য চনত আহিছিলে পৰমেশ্বৰৰ তিনিটা গুণ বুলি কবিয়ে সত্ৰ ৰজতময় তিনিটা গুণৰ কথা কৈছে যদিও তেওঁ গুণৰ উৰ্ধত অৰ্থাৎ নিৰ্গুণ পৰমেশ্বৰক কিয় খেপিয়ালে পোৱা নাযায় এইটো দুহেজাৰ ষোল্ল আৰু সোতৰ চনত আহিছিল দাৰ্শনিক ভাৱপন্ন কবি মৌলবী মুফিজুদ্দিন আহমদ হাজৰিকাদেৱে ক'বলৈ বিচাৰিছে যে ঈশ্বৰ সৰ্বত্ৰ বিদ্যমান কিন্তু খেপিয়ালাও তেওঁ পোৱা নাযায় ভক্তিৰ মাৰ্গ অতি কঠিন ঈশ্বৰ গুণাটীত নিৰ্গুণ বা নিৰাকাৰ তেওঁক উপলব্ধি কৰিবলৈ সূক্ষ্ম দৃষ্টিৰ প্ৰয়োজন ইয়াৰ পিছত এটা চমু প্ৰশ্ন উল্লেখ কৰিছো অসম সাহিত্য সভাৰ দ্বাদশ গোলাঘাট অধিৱেশনৰ সভাপতি কোন আছিল এইটো দুহেজাৰ ন আৰু এঘাৰ চনত আহিছিল উত্তৰটো হ'ব মৌলবী মফিজুদ্দিন আহমদ হাজৰিকা ইয়াৰ পিছত দুহেজাৰ ন চনত আহিছিলে বিশ্বখনিকৰ কবিতাটিৰ মূলভাৱ মই তোমালোকক এইদৰে লিখি দিছোঁ তোমালোকে ভিডিঅ'টো পজ কৰি লৈ লিখি ল'বা নাইবা অন্য ধৰণেও তোমালোকে সুন্দৰ ভাষাৰে বৰ্ণনা কৰিব পাৰা অন্যান্য গ্ৰন্থৰ সহায়লৈ ইয়াতকৈ ভালকৈও লিখিব পাৰা মই কেৱল তোমালোকক সহায় কৰি দিছোঁ তোমালোকে ইয়াৰ পৰা ধাৰণাখিনি লৈ নিজেও লিখিব পাৰা নিজৰ ভাষাৰে বিশ্বখনিকৰ কবিতাটিৰ মূলভাৱ হৈছে বিশ্ব খনিকৰ কবিতাটিত এই বিশ্ব ব্ৰহ্মাণ্ডৰ সৃষ্টিকৰ্তা ঈশ্বৰৰ স্বৰূপ সম্পৰ্কে কবিয়ে ব্যাখ্যা কৰিছে পৃথিৱীখন কোনে সৃষ্টি কৰিলে এই গ্ৰহ বেলি জোন তৰা গছ গছনি নৈ নিজৰা পাহাৰ পৰ্বত জীৱ জৰ আদি কাৰ সৃষ্টি এইবোৰ স্বতঃস্ফূৰ্তভাৱে সৃষ্টি হোৱা নাই কবিয়ে কৈছে যে ইয়াৰ অন্তৰালত আছে এজন খনিকৰ পৰা পৰম সত্তা সৰ্বশক্তিমান সৰ্বব্যাপী তেওঁৱেই বিশ্ব খনিকৰ তেওঁৱেই এই ব্ৰহ্মাণ্ডৰ সৰ্বময় কৰ্তা তেওঁৱেই মায়া জৰুৱীয়ে সকলোকে বান্ধি ৰাখিছে সত্ৰ ৰজতমগুণৰ অধিকাৰী হৈও তেওঁ নিৰ্গুণ সৃষ্টি স্থিতি আৰু লয়ৰ গৰাকী ত্ৰিলৰ অধিকাৰী ঈশ্বৰ ঈশ্বৰেই নিৰাকাৰ ৰূপত সৰ্বত্ৰ বিয়পি থাকি সকলো কৰ্ম সম্পাদন কৰিছে মূৰ্তমান ৰূপত কোনেও তেওঁক দেখা নাপায় কিন্তু তেওঁ সকলোতে বিদ্যমান প্ৰকৃততে কবিয়ে সৃষ্টিতন্ত্ৰ ৰহস্য বা ইয়াৰ অন্তৰালত থকা গভীৰ দাৰ্শনিক তত্ব দাঙি ধৰিছে যি দৈৱিক শক্তিৰ নিৰ্দেশত সকলোৰে অলক্ষীতে এই বিশ্বৰ ব্ৰহ্মাণ্ড নিয়ন্ত্ৰিত হয় সেয়া হৈছে ঈশ্বৰ এই ব্ৰহ্মাণ্ডৰ প্ৰাণ বা আত্মা তোমালোকে এইখিনিকে মূল ভাৱ হিচাপে লিখিব পৰা নাইবা নিজৰ ভাষাৰে বৰ্ণনা কৰিবা আশা কৰোঁ এই প্ৰশ্নৰ উত্তৰখিনি তোমালোকৰ কামত আহিব ইয়াৰ পিছৰ পাঠত মই তোমালোকক আন এটি নতুন পাঠ আৰম্ভ কৰিম বুলি ভাবিছোঁ যদি এই সম্পৰ্কে তোমালোকৰ কিবা প্ৰশ্ন থাকে তোমালোকে মোলৈ মেছেজ কৰিবা ধন্যবাদ